নমস্কাৰ বন্ধু বান্ধৱসকল আছ ডেক ৰিক্ৰুইটমেণ্টৰ গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰ যিহেতু ৰিজাল্টৰ ডেট ঘোষণা হ'ল আপোনালোকে গম পায় গ্ৰেড থ্ৰী তিনি মেট দিব গ্ৰেড ফ'ৰ চাৰি মেট দিব ডেট মিনছ দুদিন আৰু তিনিদিন সময় বাকী আছে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ কাৰণে এতিয়া মেইন কথা হৈ গ'ল যে ডিপাৰ্টমেণ্ট ক'ত পাব আৰু কেনেকৈ পাব কোনদিনা আপোনালোকে গম পাব ডিপাৰ্টমেণ্টৰ কথা আৰু প্লেচ অফ প'ষ্টিং প'ষ্টিং ক'ত পাব আৰু প'ষ্টিং কেনেকৈ পাব আৰু প'ষ্টিং কোনদিনাখন গম পাব সেই গোটেইখিনি ডিটেইলছ আজি আপোনালোকক এই ভিডিঅ'টোৰ যোগেদি ক'ম ঠিক আছে তো প্ৰথম প্ৰথম কথা হৈ গ'ল যে যিহেতু গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ ৰিজাল্টটো গম পালে আপোনালোকে তিনি মে' আৰু চাৰি মে' এতিয়া মেইন কথা হৈ গ'ল যে ডিপাৰ্টমেণ্ট কেনেকৈ চুজ মানে কৰিব কেনেকৈ চিলেক্ট কৰিব ত' ডিপাৰ্টমেণ্ট চিলেক্ট কৰিব আপোনালোকৰ লটাৰী বেচিছত কি বেচিছত কৰিব লটাৰী বেচিছত কৰিব ঠিক আছে যেনেকৈ ধৰি লওক নাম লিখি দিব ডিপাৰ্টমেণ্ট বোলে বিয়াল্লিছটা আছে বিয়াল্লিছটা নামত এইটো নামত বোলে এ এটা মানে উঠাব টিকেট এইটো বোলে ওলাই গ'ল এগ্ৰিকালচাৰ তো সেই ল'ৰাটোক এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত দি দিব কিন্তু আপোনালোকৰ গ্ৰেড পে'কেইটা চিলেক্ট কৰিব মাৰ্কশ্বপত ঠিক আছে প্ৰথমে মানে গ্ৰেড পে' অনুযায়ী চাৰি হাজাৰ চাৰিশ তাৰপিছত চাৰি হাজাৰ দুশ আৰু চাৰ তিনি হাজাৰ নশ আৰু গ্ৰেড থ্ৰী হ'লে মানে আঠ হাজাৰ সাতশৰ পৰা পাঁচ হাজাৰ সাতশলৈকে এনেকৈ গ্ৰেড পে' ভাগ কৰি ল'ব তাৰপিছত গ্ৰেড পে' অনুযায়ী আপোনালোকৰ লটাৰীবিলাক উলিয়াব যে কোনটো ডিপাৰ্টমেণ্টত এইখিনি গ্ৰেড পে' কেইটা ডিপাৰ্টমেণ্ট আছে ট'টেল বোলে ত্ৰিছটা ডিপাৰ্টমেণ্ট আছে টোটেল এনেকৈ এনেকৈ লটাৰী উলিয়াব তো সেনেকৈ ডিপাৰ্টমেণ্ট চিলেক্ট হ'ব আৰু ডিপাৰ্টমেণ্ট গম পাব আপোনালোকে তিনি আৰু চাৰি তাৰিখত যিহেতু ৰিজাল্ট দিব সেইদিনাখন ডিপাৰ্টমেণ্ট গম নাপায় ডিপাৰ্টমেণ্ট গম পাব ন মে' দিনা ঠিক আছে ন মেত আপোনালোকে নিজৰ নিজৰ ডিপাৰ্টমেণ্টবিলাক গম পাব ঠিক আছে এইটো হিমন্ত বিশ্ব ডাঙৰীয়াই কৈছিলে যে ন মেদিনা আপোনালোকে নিজৰ নিজৰ ডিপাৰ্টমেণ্টবিলাক অনলাইনৰ যোগেদি গম পাব তাৰপিছত প'ষ্টিংটো কেনেকৈ হ'ব চাওক যেতিয়া আপোনালোকে ডিপাৰ্টমেণ্টটো যেতিয়া আপোনালোকৰ লটাৰীৰ যোগেদি হৈ যাব বোলে আপোনালোকে পাইছে বুলি এগ্ৰিকালচাৰ ত' তেতিয়া এগ্ৰিকালচাৰত যেতিয়া আপোনালোকে পাব বুলি গম পালে তেতিয়া আপোনালোকৰ এঘাৰ তাৰিখৰ দিনা এঘাৰ তাৰিখৰ দিনা যিদিনাখন এপইণ্টমেণ্ট দিব আপোনালোকৰ সেইদিনাখনৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টে প'ষ্টিংটো দি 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 পঠাব এপইণ্টমেণ্টখনতে লিখি পঠাব যে আপোনালোকৰ পষ্টিং হৈছে বোলে দৰঙত ছাপ'জ ঠিক আছে বা প'ষ্টিং হৈছে বোলে আপোনালোকৰ গোলাঘাটত তো এনেকৈ মানে সেই ডিপাৰ্টমেণ্টটোৱে সেই পষ্টিংটো সেই ল'ৰাজনৰ কোনটো ল'ৰাৰ ক'ত ক'ত পষ্টিং হ'ব সেনেকৈ ডিপাৰ্টমেণ্ট এটা লিষ্ট বনাই দিব আৰু সেই লিষ্টৰ যি প'ষ্টিং সেই প'ষ্টিংখিনি এঘাৰ তাৰিখে আপোনালোকে এপইণ্টমেণ্টত গম পাব ঠিক আছে গতিকে যিমানকেইটা কুৱেশ্যন আছিলে আপোনালোকৰ মনত সেইখিনি কুৱেশ্যন আপোনালোকৰ ক্লিয়াৰ হৈ গ'ল বুলি মই ভাবিছোঁ একটো ডিপাৰ্টমেণ্ট কেনেকৈ চুজ কৰিব আপোনালোকৰ লটাৰী যোগেদি আৰু প'ষ্টিং কেনেকৈ হ'ব সেইটো এঘাৰ তাৰিখে হ'ব আৰু ডিপাৰ্টমেণ্ট আপোনালোকৰ এপইণ্টমেণ্টটো লিখি পঠাব যে আমুকটো জেগাত প'ষ্টিং হৈছে বুলি ঠিক আছে আৰু গ্ৰেড পে' কেনেকৈ মানে চুজ কৰিব গ্ৰেড পে' কৰিব আপোনালোকৰ নিজৰ মাৰ্কছৰ ওপৰত ঠিক আছে কোনে হায়েষ্ট গ্ৰেড পে' পাব সেইটো হৈ গ'ল হাইষ্ট হায়েষ্ট মাৰ্কৰ ওপৰত ঠিক আছে ত' নিশ্চয় আপোনালোকে ক্লিয়াৰ হ'ল আজিলৈ মানে ধন্যবাদ